নমস্কার বন্ধুগণ স্বাগত আসন্ত আমি এই ওড়িশা স্টাফ সিলেকশন কমিশন তরফ যা কি গোটি নয় রিকোয়ারমেন্ট আসাইছি তো এখানে ভেকেন্সি পোজিসন গুড় হল জুনি জুনিয়র টাইপিস্ট কম জুনি জুুনিওর স্টোর কিপর ক্লর্ক কম লাইব্রেয়ান তো এইসব প্রকার পোস্টাই রোয়ারমেন্টটি আছে এখানে আপনার অনলাইন এপ্লিক ফর্মটি স্টার্ট হয়ে যাবি বাইশ ডিসেম্বর দুই হাজার বাইশ র এবং লাস্ট ডেটটি রাখব একুশ জানুয়ারি দুই হাজার তেইশ রহব লাস্ট ডেট অনলাইন মাধ্যমেৰে আপ্লাই কৰি পাৰিব অফিচিয়েল ৱেবছাইট ডব্লু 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 ডট ও ডবট গৰ্ভমেণ্ট ডট ইন ৰখি পাওঁ নেম অফ দ পোষ্ট তাৰপৰা নেম অফ দ ডিপাৰ্টমেণ্ট তাপেৰে টোটাল ভেকেনী কেতিয়ালৈ ক'ৰ ৰেকা ৱাইজ চেলেৰিৰ ডিষ্ট্ৰিবিউচন দেখিব মিলিবে দেখি পাওঁ এনেকৈ আপোনালোকৰ টোটাল ছ প্ৰকাৰৰ ভেকনী দেখিবলৈ মিলি প্ৰথম প্ৰকাৰ জুনিয়ৰ ষ্টেনোগ্ৰাফৰ ৰুৰাৰ্ল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট অহা ইয়াৰ আছে টোটা ভেকেন্সী আপোনালোকৰ তিনি গোটেই আৰু ষ্টাৰিং চেলেৰি পঁচিছ হাজাৰ পাঁচশ টকা ষ্টাৰ্ট চেলোৰি নেক্সট প্ৰকাৰৰ পোষ্ট জুনিয়ৰ ষ্টেনোগ্ৰাফৰ এচ ঠাই দেখি পাওঁ ই আই চি ইলেক্ট্ৰিচি এনাৰ্জি ডিপাৰ্টমেণ্ট আপোনালোকৰ ৰব পোষ্টং টি আছ হাজাৰ পাঁচশ টকা নেক্সট প্ৰকাৰ পোষ্ট জুনিয়ৰ ষ্টেনোগ্ৰাফৰ ষ্টেট ক্ৰেড ফিল্ড ऑफिस अफिस् अफ़ दईसी देख पाते रहोटमेंट आउ टोटल पोस्ट रोचे पंच गोटी सेम सलेट रही क्लर्क कम लाइब्रेरियन एठार इन्फॉर्मेशन एंड पब्लिक रिलेशन डिपार्टमेंट अंडर रे पोस्टिंग पोस्टे रहिबा आह 24 गोटी पोस्ट हाईएस्ट नंबर ऑफ वैकेंसी एही पोस्ट को देखा मिली एठार स्टार्टिंग सेलेट देखने को मिलिबा उन्नीस हजार स्टार्टिंग स्टार्ट जूनियर टाइपिस्ट कम जूनियर स्टोर कीपर तो देखि पाथे सेही सेम डिपार्टमेंट रे रहिबा आ गोटी मात्र पोस्ट रहिबा स्टार्टिंग रोह स्ंग साले रहिबा स्टार्टिंग टाइम रार्टिंग नेक्स्ट प्रकार पोस्ट जूनियर स्टोर कीपर সেই সেম ডিপার্টমেন্টে রয়েছে ছ গোটি পোস্ট আ সেম সালারি উনিশ হাজার নশো টঙ্কা স্টার্টিং সালারি এখানে ফ্রি আপ্লা করি নো এগামিনেশন ফিজ ইজ পেয়েবল ফর দ পোস্ট তাপরে নেক্সট জরুরি জিনিস দেখব তো এখানে ক্যাটাগরি ওয়াইজ পোস্ট ডিসক্রিপিউশন দেখব তো নিজে দেখি দেখবে যাকে এই অফিআাল নোটিফিকেশন পিডিএফ আর অফি ওয়েবসাইট্র লিঙ্কটি আমার ডিসক্রিপশন মিলে সেটার ডাইরে ভিজিট করি ডাউনলোড করে পারে তাহলে পিডব্লুড কিএ মানি কিছু ইনস্ট্রকশন এটা দেখব তাৰপিছত নেক্সট ইলিজবিলিট কিট প্ৰথমে জেনেৰেল ইলিজবিলিট কিট যা ও ডবিৰ অলপ ৰিকুৱেণ্ট প্ৰযুপ্ৰ ৰম এটা দেখি মিলিবুড কাৰেক্টৰ এ চিটেন অফ ইণ্ডিয়া তাৰপৰা নেক্সট ইজুকেশ কোৱালিফিকেশ্যন এজুকেচনা কোৱালিফিকেশ্যনটি আপোনাৰ প্ৰথম প্ৰকাৰ পোষ্ট জুনিয়ৰ ষ্টেনোগ্ৰাফৰ পৰা গ্ৰেজুৱেচন কৰি থোৱা অতি কিন্তু তাৰ ইকন কোনো পোষ্ট কৰিছিল বুলি এপ্লাই কৰি পাৰিব ফৰ্টিট ৱাৰ্ড পৰ মিনিট আপোনাৰ টাইপিং স্পীড ৰৈ থাকিব ইংলিছৰ আৰ্টেণ্ড টি ৱাৰ্ড পৰ মিনিট হৈ যায় এপ্লাই কৰি পাৰিব আৰু এজ লিমিট

এক জানুৱাৰী দুই হাজাৰ চাৰি মধ্য যদি জন্মগ্ৰহণ কৰিছিল বোলে এপ্লাই কৰি পাৰিবি তাপেৰে নেক্সট প্লান অফ একজামিনেচন বা চিলেকচন প্ৰচিজৰৰ মেথড ক'ৰ ৰখি পাৰিব এইবাৰ ষ্টেজ টু ৰৈ ষ্টেজ থ্ৰী আৰু ষ্টেজ আই দেখিবলৈ মিলিব এই প্ৰথম ষ্টেজ আপোনালোকৰ প্ৰিলিমিনাৰী এগামিনেচন ৰ যাক ডেৰশ মাৰ্ক ডেৰশ কোৱশ্চিন্ ৰবিব এম চিকু ৰ ডিটেল চিলাবচ এনেকে দিয়া হৈছিল তাৰপৰা নেক্সট মেন এজামিনেচন ষ্টেজ টু এই আপোনাৰ ৰিটি এক্সামিন ৰহিবোটাল মাৰ্কেট ৰহ হণ্ড্ৰেড মাৰ্ক আৰু লাঙুৱেজ পেপৰ টেষ্ট ৰব এই আছিলাবচ এনেক চিৰে আপোনাৰ মেনচন কৰা হৈ নেক্সট যাকে ষ্টেজ থ্ৰী কম্পিউটাৰ স্কিল টেষ্ট ৰহিবাৰে কম্প্যুটৰ স্কিল টেষ্ট ষ্টেনোগ্ৰাফি টেষ্ট আই টাইপিং টেষ্ট এতিয়া ৰব পচা পচা মাৰ্ক ৰেজ আই ভি আপোনাৰ চাৰ্টফিকেট ভেৰিফিকেশ্যন তাপেৰে জইনিংটো ৰ ৱিল নেগেট মাৰ্কিং অফ জিৰ' পইণ্ট টু ফাইভ ফৰ ইং আনচৰ প্লেছ আণ্ড ডেট অফ ৰিটিন এক্সামিনেচন টেনেণ্ডেড ডেট ফৰ প্ৰিলিমিনাৰী এগামিনচন ৱিলেব্ৰুৱাৰী